মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ পানীলাওৰ সৈতে মাছ। আহকচোন মই কেনেদৰে বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আজি বনাইছোঁ মই পানীলাও আৰু মাছৰ স্পেচিয়েল তৰকাৰী। এয়া ঘৰতে পানীলাও ৰুইছিলোঁ, লাও লাগিছে, ভাবিছোঁ আজি নিজৰ খেতিৰ বস্তুৰে এসাঁজ খাওঁ। এয়া গৈ মই লাওটো কাটি আনিলোঁ। বলকচোন ভিডিঅ'টো শেষলৈ চাই থাকিব। এয়া পানীলাও লগত মাছ লৈছোঁ, মাছ দিলে সোৱাদ লাগে হয়নে? লাওখিনি ধুনীয়াকৈ এনেদৰে কাটি ল'লোঁ, লগত আলু লৈছোঁ, পিঁয়াজ, কেঁচা জলকীয়া এনেদৰে। মাছখিনি ধুনীয়াকৈ ধুই ইয়াতে হালধি নিমখ দি সানি লৈছোঁ। টাৱাখন গৰম হ'বলৈ দি তাত তেল দিছোঁ। আজি মাছ টাৱাত ভাজিছোঁ, কাৰণ যিহেতু দীঘল দীঘল মাছ হয়, টাৱাতে ভাজি লৈছোঁ। এফালে কেৰাহী এটা বহাই তাত তেল দিলোঁ। ইয়াত প্ৰথমে আলুখিনি ভাজি ল'ম। আলুখিনি প্ৰথমে ভাজি লৈছোঁ, পিছত লাওৰ লগত দিলে যিহেতু লাওৰ পানী উঠি যায়। এয়া আলু ভজা প্ৰায় হৈয়ে গ'ল। এইখিনি কাঁহী এখনত ৰাখি দিম। এতিয়া সেইখিনি তেলতে পিঁয়াজ দিছোঁ, লগতে দিছোঁ এয়া পাঁচফোৰণ, শুকান জলকীয়া। এইখিনি অকণমান সময় ভাজি ল'ম। তাৰপিছত ইয়াতে আদা নহৰু, জিৰা গুড়ি, ধনিয়া গুড়ি দিছিলোঁ। ভিডিঅ' ক্লিপটো অফ হৈ থাকিলে সেইবাবে দিয়া নহ'ল। তাৰপিছত দিছোঁ হালধি। এইখিনিও অকণমান সময় ভাজি ল'ম। আৰু দিছোঁ দুটা কেঁচা জলকীয়া। জ্বলা অকণমান হ'লে খাই ভাল লাগে নহয়নে? পিছত লাওখিনিও এনেদৰে বহাই দিলোঁ। এইখিনিও অকণমান সময় ভাজি ল'ম। এতিয়া দিছোঁ নিমখ পৰিমাণ অনুসৰি। এতিয়া ঢাকনিখন লগাই দিছোঁ, কিছু সময়ৰ বাবে সিজি যাব। ইয়াৰ পানী উঠি যায়। এয়া পানী উঠি গ'ল পানীলাওৰ। প্ৰায় সিজিয়ে গৈছে। মাছ আৰু পানীলাওৰ চব্জি এনেকৈ বনালে খুব সোৱাদ লগা হয়। এইখিনি সিজি যোৱাৰ পিছত আলুখিনিও ইয়াত দি দিছোঁ। এইখিনি আকৌ এবাৰ মিক্স কৰি দিছোঁ। এতিয়া ইয়াতে দিছোঁ গৰম পানী। যিহেতু ইয়াতে মাছ দিম আৰু সেইবাবে অকণমান পানী দি লৈছোঁ। এনেতো প্ৰায় সিজিয়ে গৈছে। এতিয়া মাছকেইটা ইয়াতে বহাই দিছোঁ। মাছকেইটা অকণমান কাঢ়াকৈ ভাজিছোঁ। লাওত দিলে এনেও মাছ ভাঙি যায় বুলি কয়। এইখিনি সাৱধানে লৰাই দিছোঁ অলপ। এতিয়া ঢাকনিখন লগাই দিছোঁ কিছু সময়ৰ বাবে, যাতে মাছকেইটাও সিজি যায়। এয়া ধুনীয়াকৈ মাছ সিজি গৈছে। এইখিনি প্ৰায় হৈয়ে গৈছে। এনেকৈ মাছ আৰু পানীলাওৰ তৰকাৰী বনালে খুব সোৱাদ লাগে। এয়া আমাৰ হৈয়ে গ'ল আঞ্জা।
শেষত দিছোঁ মান ধনিয়া। এনেদৰে প্লেট এখনত উলিয়াই দেখুৱাই দিছোঁ। সঁচাকৈ খাবলৈ খুব সোৱাদ লগা হৈছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়াৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ তেন্তে বাই বাই।